আইএনডি মেলা মার্চেন্ট এই পোর্টেল একদম ফ্রি হয় সবে রেজিস্ট্রেশন করিব পারিবা আৰু নিজৰ কাস্টমাৰক ৰিচাৰ্জ কৰি কমিশনো পাবা মই এটা ভিডিওতে কৈছিলো এটা নহয় দুই তিনিটা ভিডিও বনাইছিলো প্ৰথমবাৰ বহুতৰ মনত কনফিউজন চলি থাকে যে ইয়াতে কমিশন লিষ্টত কমিশন বেছি দেখুৱাই আছে কিন্তু আমি কমিশন কম পাই আছো বা ইয়াতে কম দেখুৱাই আছে কমিশন বেছি পাই আছো এইটো কেনেকৈ হ'ব সো ইয়াতে উল্লেখ কৰা আছে তলতে চোৱা দিস লিষ্ট অনলি ফৰ এক্সাম্পল এক্সাম্পল দিয়া হৈছে যে এনেধৰণে কমিশন থাকিব কিন্তু কমিশন যোনবোৰ হয় কমিশনবোৰ প্ৰত্যেক দিন সলনি হৈ থাকে ভালকৈ মন দিয়া এই যোনখন পেজ আছে এই পেজ হিচাপে কমিশন কেতিয়াও নাপাবা লগ ইন কৰাৰ পিছতে যোনখন কমিশন লিষ্ট দেখিবলৈ পাবা এই লিষ্ট হিচাপে এই পৰ্টেলত কমিশন পাবা তেতিয়া সবাৰ আগতে মই চাইন আপ কৰিলো কিয়নো মোৰ ওচৰত একাউণ্ট নাই সেইকাৰণে একাউণ্ট ক্ৰিয়েট কৰিলো নাম মই ইয়াতে আসাম বেষ্ট ইণ্টাৰ কৰি দিছো ফাৰ্ষ্ট নেমত আসাম ইণ্টাৰ কৰিছো লাষ্ট নেমত মই বেষ্ট ইণ্টাৰ কৰিম তাৰপিছত মোবাইল নম্বৰ বক্সতে মোবাইল নম্বৰ ইণ্টাৰ কৰিম 8050589214 তাৰপিছত ইমেইল আইডি বক্সতে ইমেইল আইডি ইণ্টাৰ কৰিম এটা তাৰপিছত পাছৱৰ্ড বক্সতে পাছৱৰ্ড ইণ্টাৰ কৰিম তাৰপিছত ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যনটো একচেপ্ট কৰা আছে নিজে পঢ়ি ল'বা ৰেজিষ্টাৰ নাও অপশ্যনত ক্লিক কৰিম ৰেজিষ্টাৰ নাও অপশ্যনত ক্লিক কৰাৰ পিছতে মোবাইল নম্বৰত এটা অটিপি আহিব অটিপিটো এই বক্সতে ইণ্টাৰ কৰিম মোৰ ওচৰত অটিপি আহি গৈছে 588287 তাৰপিছত মই কি কৰিম ভেৰিফাই এণ্ড এক্টিভ একাউণ্ট অপশ্যনত ক্লিক কৰিম আৰু এতিয়া চোৱা ইয়াতে দি পাই আছা কংগ্ৰেচুলেশ্যন পাৰ্টনাৰ আইএনডি মেলা মাৰ্চেণ্ট একাউণ্ট ইজ এক্টিভ ছাকচেছফুলি প্লিজ লগ ইন নাও এণ্ড ষ্টাৰ্ট এ বিজনেছ অকে অপশ্যনত ক্লিক কৰিম এতিয়া মই লগ ইন কৰিম ৰেজিষ্টাৰ মোবাইল নম্বৰটো এই বক্সতে ইণ্টাৰ কৰিছোঁ পাছৱৰ্ডটো এই বক্সতে ইণ্টাৰ কৰিছোঁ লগ ইন ছিকিউৰলি অপশ্যনত ক্লিক কৰিছোঁ আৰু এতিয়া ইয়াতে দেখিবলৈ পাবা লগ ইন হৈ যাম ডেশবোৰ্ডটো অপেন হৈ গৈছে নিশ্চয় দেখি পাই আছা প্ৰথমবাৰ একাউণ্ট অপেন কৰিছোঁ সেইকাৰণে ইয়াতে জিৰ' জিৰ' চব দেখুৱাই আছে ৱালেট বেলেঞ্চো জিৰ' আছে আৰু কমিশ্যনো জিৰ' আছে আৰু ইয়াতে ট্ৰানজেকশ্যন ডিটেইলছো জিৰ' আছে এতিয়া মই লাইভ পেজখন দেখুৱাবলৈ চেষ্টা কৰিম ইয়াতে চোৱা তললৈ স্ক্ৰল ডাউন কৰিলে লাইভ কমিশ্যন লিষ্ট এটা অপশ্যন আছে এই অপশ্যনত ক্লিক কৰিম লাইভ কমিশ্যন লিষ্ট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে দেখি পাইছে এখন কমিশ্যন পেজ খুলি আহি গৈছে এই পেজত যেনেধৰণে কমিশ্যন উল্লেখ কৰা আছে তেনেধৰণেই কমিশ্যন পাবা ইয়াতে চোৱা ভোডাফোন এণ্ড আইডিয়াত 2% চলি আছে যদি 100 টকা ৰিচাৰ্জ কৰা 2 টকা কমিশ্যন পাবা কমিশ্যনৰ যিমান পইচা আছে পইচাবোৰ ৰিচাৰ্জ ছাকচেছফুল হোৱাৰ লগে লগে ৱালেটত ডিপজিট হৈ যায় সেইটো ভালদৰে মন দিবা ৰিলায়েন্স জিঅ'ত ইয়াতে দি পাইছা 4% BSNL 4% এয়াৰটেল এণ্ড টাটা ডকোমত 2% টাটা ইণ্ডিকমত 4% আৰু MTNL মোবাইলত ইয়াতে দি পাইছা 3% ইয়াতে ডিছকাউণ্ট দেখি পাই আছা ডিছকাউণ্ট মানে কমিশ্যন পাবা ঠিক আছে আৰু চাৰ্জ য'ত দেখিবা চাৰ্জ দিবই লাগিব ইয়াতে দি পাইছা চাৰ্জ মানে 2.5% চাৰ্জ দিব লাগিব যতে ডিছকাউণ্ট দেখি পাই আছা নিজে কমিশ্যন পাবা যতে চাৰ্জ দেখিবলৈ পাবা নিজে দিব লাগিব তাৰপিছত ইয়াতে চোৱা পোষ্টপেইড নিশ্চয় দি পাই আছা নাম ইয়াতে অপাৰেটৰৰ নাম আছে আৰু ইয়াতে কিমান টকা কমিশ্যন দিয়া আছে উল্লেখ কৰা আছে তাৰপিছত ইয়াতে চোৱা ৰেণ্ট পে চাৰ্জ ইয়াতে চাৰ্জ দিব লাগিব যদি ৰেণ্ট পে কৰা নিজৰ ৱালেটৰ পৰা ৰেণ্ট পে যদি কৰা তেতিয়াহ'লে বেংকত পইচা ছেটেল হওঁতে একদিন সময় লাগিব ইয়াতে উল্লেখ কৰা আছে তাৰপিছত ইয়াতে চোৱা IMPS মানি ট্ৰান্সফাৰ টু বেংক যিকোনো বেংকত যিকোনো কাষ্টমাৰৰ পইচা ট্ৰান্সফাৰ কৰিব পাৰিবা চাৰ্জ দিব লাগিব 3% আৰু KYC কমপ্লিট হ'ব লাগিব ফুল KYCৰ কথা কৈ আছো মই ইয়াতে ফুল KYC কমপ্লিট যদি হয় তেতিয়াহ'লে মানি ট্ৰান্সফাৰ কৰিব পাৰিবা চাৰ্জ 3% দিব লাগিব কেনেধৰণে ফুল KYC কৰিবা মই পিছৰ ভিডিঅ'তে দেখুৱাম তাৰপিছত ইয়াতে চোৱা নিউ পেন কাৰ্ড কমিশ্যন এই পৰ্টেলৰ পৰা পেন কাৰ্ডো এপ্লাই কৰি দিব পাৰিবা পেন কাৰ্ড কুপন যেতিয়া এই পৰ্টেলৰ পৰা বাই কৰিবা বাই কৰাৰ পিছতে 7% কমিশ্যন পাবা মন দিবা পেন কাৰ্ডৰ প্ৰাইচ হয় 160 টকা মানে এখন কুপন যদি বাই কৰা 160 টকা দিব লাগিব আৰু 160 টকা দিয়াৰ পিছতে কমিশ্যন পাবা 7% তেতিয়াহ'লে পেন কাৰ্ডৰ কুপনৰ প্ৰাইচ হৈ যাব 100 টকাৰ নিচিনা তেতিয়াহ'লে 7% কমিশ্যন পাবা যদি কুপন বাই কৰা ৱালেট লোড মানি কমিশ্যন ইয়াতে দি পাইছা UPI QR কোডৰে যদি এড মানি কৰা এই পৰ্টেলত তেতিয়াহ'লে 1% কমিশ্যন পাবা আৰু যিমান টকা এড কৰিবলৈ ৰিকুৱেষ্ট কৰিবা 15 মিনিটৰ ভিতৰতে এড মানি হ'ব ৱালেটত ইনষ্টেণ্টলি নহয় 15 মিনিট সময় লাগিব মিনিমাম তেতিয়াহ'লে 1% কমিশ্যন পাবা এই পৰ্টেলত UPI QR কোড স্কেন কৰি এড মানি যদি কৰা ইণ্ডিয়াৰ ভিতৰতে এই অফাৰটো কতো নাপাবা কিন্তু এই পৰ্টেলত আছে তাৰপিছত ইয়াতে চোৱা DTH ৰিচাৰ্জ কমিশ্যন ইয়াতে কমিশ্যন পাবা নিজে
ডিশ টিভিতে হি পাইছা 3%, টাটা স্কাই 3%, সান টিভি 3%, ভিডিওকন 3%, রিলায়েন্স বিগ টিভি 4%, আর এয়ারটেল ডিজিটাল টিভি 3%। তাহলে এই হিসাবে কমিশন পাবা। এক্সাম্পল, ডিশ টিভি রিচার্জ করেছা 100 টাকা, তাহলে 3 টাকা কমিশন পাবা। তারপর ইয়াতে দিয়ে পাইছা ইলেকট্রিসিটি বিল কমিশন, যদি বিল পে করা তেতিয়ালে ইয়াতে দি পাইছা আসাম রেপিডার এন্ড নন রেপিডার 1%, বেঙ্গালুরু 1%, ওয়েস্ট বেঙ্গল ইয়াতে দি পাইছা 0.10%, তেতিয়ালে 1% নহয় বহুত কম, নর্থ বিহার ইয়াতে দি পাইছা। এনেদরে ইয়াতে দি পাইছা ডিসকাউন্ট মানে কমিশন পাবা, আর যতে চার্জ দেখিবলে পাবা। এক্সাম্পল, ইয়াতে চার্জ আছে, এই পার্সেন্ট টু নিজে পে করিব লাগিব, আর ইয়াতেও দি পাইছা চার্জ পার্সেন্ট টু পে করিব লাগিব। এই পেজ খন প্রত্যেক দিন রাতে 12টা বজার পিছতে রিফ্রেশ হয়, মানে নতুন কই আপডেট আহে, সেই কারণে রাতিপুয়া নিজের যদি সময় থাকে তেতিয়া এবার চেক করে লবা, তার পিছতে রিচার্জ করিবা কাস্টমারর। নিশ্চয় বুঝি পাইছা, লগইন করার আগতে যোনখন কমিশন পেজ দেখি পাইছা সেই পেজ খন অকল এক্সাম্পল পেজ হয়, অরিজিনাল যোনখন কমিশন পেজ হয় লগইন করার পিছতে ইয়াতে দেখিবলে পাও আমি। আজি মই বিচাৰিছিলোঁ যে কমিশনৰ লিষ্ট অকল বুজাবলৈ, লগতে মই ভাবিছোঁ ফিউচাৰলৈ মই এই পৰ্টেলৰ আৰু বহুতো ভিডিঅ' বনাই আপলোড কৰিম। যদি এই পৰ্টেল ইউজ কৰি আছা তেতিয়াহ'লেতো ভাল, আগলৈ ভিডিঅ' দেখিবলৈ পাবা এই চেনেলতে। গতিকে ভিডিঅ'টো লাইক কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা। আজিলৈ ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ' লৈ। বাই বাই।